আমাক মঠাউরি লাগিব, দীর্ঘদিনিয়া দাবী হল গোয়াই নৈ দুই পাৰ মথাই বিজ্ঞানসন্মতভাৱে নির্মাণ কৰি প্ৰতিজন নাগৰিকৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা সুনিশ্চিত প্ৰদান কৰা আৰু তাৰ সমান্তৰালকৈ নামনি অংশত যি মথাই নির্মাণ কৰিছে সেই মথাইটো পুনকৈ নির্মাণ কৰি দিবৰ কাৰণে আমি দাবী জনাইছোঁ। যিহেতু বেকাকৈ নির্মাণ কৰাৰ ফলত এই অঞ্চলত বসবাস কৰা 20খনো অধিক গাঁও প্লাবিত হোৱাৰ সম্ভাৱনা আছে। তাৰ সমান্তৰালকৈ সেই অঞ্চলত হস্তী বাসস্থান আছে, সেই হস্তীসমূহত যদি তেওঁলোকে উচ্ছেদ কৰি দিয়ে তেতিয়াহ'লে সেই হস্তীসমূহ আৰু মানুহৰ মাজত হাতী আৰু মানুহৰ মাজত সংঘাত পুনৰ দেখিবলৈ পাওঁ। সেই অঞ্চলত এটা পুৰণা সমস্যা হ'ল মানুহ আৰু হাতীৰ সংঘাত। এই মানুহ আৰু হাতীৰ সংঘাত ৰোধ কৰিবলৈ হ'লে মথাইটো পোনকৈ নিৰ্মাণ কৰিব লাগিব। যেতিয়ালৈকে মথাইটো পোনকৈ নিৰ্মাণ নকৰে এই অঞ্চলত বসবাস কৰা প্ৰতিজন নাগৰিকৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা সুনিশ্চিত নহ'ব। যিদিনা আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ তাৰ পাছতে আমাৰ কাৰ্যবাহী অভিযন্তা আৰু এ চি মাজত আলোচনা অনুষ্ঠিত হৈছিলে। আমি আলোচনাত স্পষ্টভাৱে তেওঁলোকে য'তে ত'তে খনন কৰা কাৰ্য বন্ধ কৰিবৰ কাৰণে তেওঁলোকে স্পষ্টকৈ নিৰ্দেশ দিয়াৰ পাছতো ঠিকাদাৰ মই মতনিৰ কাৰণে আজি দেখিবলৈ পাইছোঁ যে তেওঁলোকে খনন কৰি আছে। আৰু যেতিয়া আমি জলসম্পদ বিভাগৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ এই বিষয়ে অৱগত কৰিছিলোঁ, তেখেতে কিন্তু তেখেতৰ কথাও সেই ঠিকাদাৰসকলে নুশুনে বুলি আমাক অৱগত কৰিছে। সেইকাৰণে কৈছোঁ এই ঠিকাদাৰসকলকো আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু তেখেতলোকে এই য'তে ত'তে খনন কৰা কাৰ্য বন্ধ হ'ব লাগিব। যেতিয়ালৈকে এই খনন কৰা কাৰ্য বন্ধ নহয় তেতিয়ালৈকে এই প্ৰতিবাদী কাৰ্যসূচী অব্যাহত থাকিব। আমাৰ অসম জাতীয়তাবাদী ধেমাজি জিলা সমিতিৰ এটাই দাবী যে গাই নদীৰ দুয়োটা পাৰত বিজ্ঞানসন্মতভাৱে মথাই বনাব লাগিব আৰু বিশেষকৈ জলসম্পদে আমাক আলোচনালৈ মাতিব। আলোচনালৈ মাতি তেখেতলোকৰ যি ভেকু ভাওনা অসম জাতীয়তাবাদী যুৱ পৰিষদ আৰু আমাৰ নদীপৰীয়া বিভিন্ন ৰাইজে এই দাবী কেতিয়াও মানি নলয়। অনাগত দিনত তেখেতলোকে যদি বিজ্ঞানসন্মতভাৱে ৰাস্তা নবনায় আৰু তেখেতলোকৰ যি মৈম মতালি তেখেতলোকে ৰাইজক যি ভেঙুচালি দেখাইছে অসম জাতীয়তাবাদী যুৱ পৰিষদ ধেমাজি জিলা সমিতিয়ে কেতিয়াও ইয়াক মানি নলয়। অনাগত দিনত তেখেতলোকে ইয়াতকৈ ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ যাব আৰু বিশেষকৈ অসম অন্য বিধায়ক ভূৱন পেগু ডাঙৰীয়া আৰু প্ৰধান বৰুৱা ডাঙৰীয়া ইয়াত আও কান্দি কেইজনমান ধনী শ্ৰেণীৰ ব্যক্তিৰ সৈতে কাম কৰিবলৈ যাওঁতে আজি এনেকুৱা অৱস্থা হৈছে। আজি পছৰ বৰষুণকো নেওচি প্ৰতিকূল বতৰক নেওচি ৰাইজ আজি ৰাজপথলৈ ওলাই আহিছে। অনাগত দিনত তেখেতলোকে ইয়াতকৈ ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'ব বুলি অসম জাতীয়তাবাদী যুৱ পৰিষদ ধেমাজি জিলা সমিতি আজি সংবাদ মাধ্যমৰ যোগেদি এই প্ৰতিবাদ স্থলীৰ পৰা জনাই দিছে। তেখেতে চাওক আজি ৰাজপথলৈ কিয় ৰাইজ ওলাই আহিবলগীয়া হৈছিলে, এইটো এটা লজ্জাজনক বিষয় আজিৰ দিনটো। কাৰণ তেখেতৰ ৰাইজৰ প্ৰতি যি অনিচ্ছা সেই অনিচ্ছা থকাৰ কাৰণে আজি ৰাইজ ৰাজপথলৈ ওলাই আহিছে। গতিকে অনাগত দিনত তেখেতৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব আজি এই প্ৰতিবাদী সমৰত কৰিবলৈ আপোনালোকে গম পাব। আজি অসম জাতীয়বাদী যুৱ পৰিষদে যি ৰাইজৰ সহযোগত গাই নদী মথাউৰি বিজ্ঞানসন্মত নিৰ্মাণ ক্ষেত্ৰত যি আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছে এই আন্দোলন কাৰ্যসূচীত আমি কৃষক মুক্তি সংগ্ৰাম হৈছে পূৰ্ণ সমৰ্থন আগবঢ়াইছোঁ।